Thank you, thank you. The more videos I will make. Thank you. Thank you. Thank you. Thank you. Thank you. এইখিনিতে দিবলৈ লৈছোঁ এটা ভাল খবৰ। মই আপোনালোকক আগতেও কৈছোঁ বিনানীৰ কথা, আৰু বিনানীৰ যোগেদি বহুত পইচা ঘটিব পাৰি। বহুতে ইতিমধ্যে ভাল ভাল পইচা ঘটি আছে, ঘৰত বহিয়ে বহু ভাল পইচা ঘটি আছে। মই আপোনালোকক আগতে কৈছিলোঁ, আকৌ এইটো ভিডিঅ'ত কৈছোঁ যে ডেছক্ৰিপশ্যনত এটা লিংক আছে, আৰু লিংকটোত গৈ বিনানীৰ যোগেদি আপোনালোকে সহজতে ঘৰত বহি বহুত পইচাৰ ইনকাম কৰিব পাৰে। গতিকে দেৰি নকৰিব, ডেছক্ৰিপশ্যনত যিটো লিংক আছে তাত যাওক আৰু পইচাৰ ইনকাম কৰক। তিল নহয়, জালুক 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 দিছে, জালুক দিছে, জালুক দিছে, জলাক এতিয়া সাজু গৈ আছো, এয়া গাড়ীত বহিলো চকুদাৰ সৈতে। আমি খুব ধুনীয়াকৈ এতিয়া কোল্ড ড্ৰিংকছ খাই খাই তেল ভৰাব আছে ন, তেল ভৰাব থাকিলে আমি তেলটো ভৰাই চিটি হৈ যাব লাগিব। হাই উহি যাব পাৰিলে ভাল হ'লহেঁতেন, এনেকে ওলাই নে কি কয় কওকচোন আপোনালোকে কোনফালে যাওঁ। এতিয়া আমি আছো জি এম চি, তাৰ পৰা কোনফালে গ'লে ভাল হ'ব এবাৰ কৈ দিব কমেণ্টত। গণেশ মন্দিৰ আৰু ইয়াত হাজো নলবাৰীৰ ফালৰ পৰা বা নলবাৰীলৈ হাজোৰ ফালে যি যিসকল যায় এটা এবাৰ পূজা লয় আৰু।
আৰু অৱশেষত আমি হাজু আহি পালোঁ চক্ৰপাণীতে আৰু মই আহি দেখিলোঁ যে আমাৰ মৰমৰ অভিনেত্ৰী ৰিম্পী বাই পুৰা কিবা পিঠাৰ আঞ্জা খায় সাজিদা আহমেদ কনিয়াদি কনিয়াদি সাজিদা আহমেদ ভাল মাছ বনাই দিয়ে আপুনি তাত কেনেকুৱা কি টেষ্ট কৰিছে চুকা টেঙা একদম ধুনীয়া চুকা শাক বনাইছে মাছে কিহেৰে বনাইছে মাছেদি বনাইছে টেষ্ট কৰক নিজে নিৰক্ষৰ টেষ্ট কৰক কৰিম কৰিম ইমান বেছি খানা দেখা পাইছোঁ মানে নাৰ্ভাছ হৈ গৈছোঁ পেটে নাৰ্ভাছ হৈছে নে মুখেই নাৰ্ভাছ হৈছে গম পোৱা নাই খালি হা দাদা খানা খালি আছে এইটো পিঠা বৰ সুন্দৰ পিঠা কল পিঠা এইটো গাঁৱত পায় এইটো চবতে নাপায় এইটো গোটেই খাই বৰ ভাল লাগে কি আছে এইটো হেৰি কল পিঠা ন এইটো কল পিঠা বইলিং বুঢ়াৰে কল পাতেৰে বইল কৰি বনায় এইটো বইল কল পাতেৰে বনায় গমে পায় কল পিঠাটো আপোনালোকে কল পাতেৰে বান্ধি বইল কৰে মই পিঠা এটা খাইছোঁ খালি বেছি টান হৈছে ঢিলা হ'ব লাগে নাৰিকল থকাটো নেকি নাৰিকল চাই নহয় চাই নহয় কালিয়া গৰম গৰম হ'লে ভাল লাগিলে ঠাণ্ডা কাৰণে এইটো খানাটো নোখোৱা হ'লে চিলেকশ্যন কৰিব নোৱাৰে গতিকে আমি খাবই লাগিব এইটো নাম নিছে বোকা পিঠা বোকা পিঠাটো আমি এবাৰ খুলি চাইছোঁ দেই বোকা পিঠা একদম নাৰিকল চাৰিকল ধুনীয়াকৈ বনাইছে এইফালে এইটো আমি চাইছোঁ এইটো মাছ পিঠা কোনটো ভাল পালে ভাল লাগে মাছটো ভাল হৈছে আৰু পিঠাটো आपके हाथ का खाना खाने का उनका सौभाग्य है।
और एक औरत की सबसे बड़ी खूबी होती है कि खाना पकाना, और आदमी का दिल या दुनिया का दिल औरत पेट के अंदर खाना डालने के बाद में दिल जीता है, ये खूबी सिर्फ औरत जानती है। और यहाँ मैं आया हूँ, मेरे भाई दुलू भाई मेरे छोटे भाई हैं, मेरे दोस्त हैं और आपके हाजों के बेटे हैं, तो इनके लिए मैं ये दूसरी बार आसाम आया हूँ, गुवाहाटी आया हूँ, बहुत ही मेरे परम मित्र है और इनके ऊपर आप अपना आशीर्वाद अपना प्यार हमेशा बनाए रखना, ये ऐसे आदमी है कि भगवान ना करे आपको कभी भी जरूरत पड़े तो ये आपके बीच में आपके साथ में आपके लिए खड़े होंगे। दुलू आप बनाए रखिए, भाभी जी यहाँ बैठी है, दुलू आपकी बॉस रही है, इनके बगैर दुलू दा का कुछ भी मतलब चलता ही नहीं है। एक बॉस यहाँ है और दुलू दा की बेटियां वहां है, बेटा खड़े हो जाओ, देखो कितनी खूबसूरत है, नमस्ते करो बेटा। आप सबके बीच में आकर मुझे बहुत अच्छा लगा, और अभी आपके हाथ का बनाया हुआ खाना है तो मुझे दीजिए, कितने खाना ये खा गए आप लोग, चलिए कोई भाई नेक्स्ट टाइम आएंगे तो आपके हाथ का खाना खाएंगे। विश ऑल द बेस्ट, और आज के दिन गांधी जी की जयंती है। Thank you. Welcome.
ভাল লাগিলে আহি এতিয়া অনুষ্ঠান শেষ যাব লৈছোঁ আপোনালোকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ আমি অনুষ্ঠান শেষ কৰিলোঁ এতিয়া যাম আমি গুৱাহাটীলৈ যাম ভাল লাগিল তোমাৰ যাম আহি এইখিনি সহযোগ কৰা।